বৰলা কাই কো-পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ৱিভেল সোপ অব সমঝোতা নহীঁ হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছৰ নহীঁ বচেগা খাতে হি গন পাউলি পূজাৰ সাজে সাজি উঠক মন সকলোৰে প্ৰতি উৎসৱতে বিগ বজাৰ আৰু জুনিয়ৰ হৰলি ফ্ৰাইডেজ এণ্টাৰটেইনমেণ্টছ প্ৰেজেন্টছ মোর মায়ই মোর গান্নমিতাও থিয়া হই যায় কিয় হপান্তর কথা ভাবলি আতা কলা মলা মডলা তিরি দা এখন লই আপনা কাটপা খেদে মেনি খেদে মো ভাবলো ঘর কেলি যাই তোমার লগতে অল্প সুপুদি মারি ফুটটি করি থাকো করব যক ফুটটি ইতে মোর পাক ঘরতে জাল মারবার হল আপনি ইতে বারান্দার বহি হত্রে হত্রে ঘুমব মো আজি নি ঘুমো দেয়া দুলপ কথাই পাতো হাওয়ালি এত তার পেরে আক মুথা বিয়ার খুঁজি আনবো শুন মুঠে নাই হদাই খুজবা কি আনু যাম আমার কিবা লাস সাজ নাই নাকি মাস সাজ নাই দেখুন মাস নহয়ে লাস লাস থাকা কোনতেরে তো মাস খাবা বনাই পূজার কাপড়ো এ মাস এ কিবা সাইজ এ কি সাইজ কই যে হে হুটার মেখলা সাদর হেডমাস্টারৰ লগতে আপনিও এটা বিয়া করো বিয়া করে এ হেতুক দেও হে আপনি খাই পস্তাইছে টেঙা বুলি এসিডৰ খোৱাত পালে ওকে ওকে ইন ফিউচাৰৰ এই প্ৰসংগৰ কোনো কথাই নাপাতো কোনো দিনে থ্যাংক ইউ অ হেৰি নহয় এই পূজাত কাপোৰ কানি ল'লো নহয় নাই লোৱা নাই লোৱা এই জয়াক দিলে নে নাই কি দিয়ক খুৰা কেথে নাইছে আজি পুৱা আহিলো একবাৰ আহি গেছো তোৰ দেখোন লত দে নাই অ মই পেহীৰ তাকে গেছিলো কেৱা পেহীৰ মস্ত জ্বৰ হাও কি কহা তঞ্চু কি বেছ জ্বৰ ঠগাব নেকি আই কিনো কয় দিয়ক ইমানো জন নহল ঐ একবাৰ খবৰটো ল'ব যাব লাগিব আচ্ছা ৰহয় হেৰি খিলিমাই আহিছে না অহা নাই আই ও আকৌ নাম তাৰ দেখো নাই খিলিমাইটো আহিছে না অহা নাই অহা নাই দিয়ক কিয় অহা নাই আহিলি যে মই কাটিম কথাটো জানে না সেইকাৰণে অহা নাই ৰহাত তলে যা থাক অকলাই বল্লা কাল্লাৰ নিচিনা ঐ মই আহোঁ ৰহ তঞ্চুকি বাইৰে তাক খবৰ লৈ আহোঁ কোনিয়ে হা হো কেরপা হাই হই বাপ্পা ভালে আসা হক দে বাসা হো মোর একো হনাই দে এ সামান্য জল মারা গেলে কোনবাই ফোন করব দে মুখত জুই দিবা আইভি খং কিয় করা পটকে নম্রু দে হেল্ল' হেল্ল' অ কি হা বাই একেৰ বাই ফোন কৰিছিল খং কৰি কাটি দিলাহে মোৰ বাপ্পা ঐ তাৰ আৰু কিহৰ খং হা হে মুখত জুই দিবা আইভা কৈছিলোঁ বুঢ়ী তোৰ লগত কোনে কথা পাতে বুলি কৈ অ খং কৰি ফোনটো কাটি দিলাম অ মকৰে মকৰে সি তোমাক মস্ত মকৰে অ ভাল পাইছ না এতিয়া য'ত তোৰ এৰা দিছে ৰবা কোনবা নৰা হৈছো এ ৰাতি ভিনে আহি সপোনত দেখা দে ভিনি ইমান বছৰৰ মূৰত তাকেতো হে একোবাৰ কি ভাবো জানো মই কিবা নিব হেন পাইছো দে অ নেনে নেনে দা চেংৰা কালত তোমাক এৰি গুচি গেল এতিয়া বুঢ়া কালত ভিনি তোমাক নিবা আহিব নেনে দা নেনে দা ছাৰ আপুনি কিবা এটা কম বুলি ভাবি আছে অথচ ক'ব পৰা নাই কওকচোন নাই মানে কথাটো ঠিক তেনেকুৱা নহয় আচলতে আপোনাক ভালকৈ বহুদিন লগ পোৱা নাইতো আজি ভাবিলোঁ লগো পাওঁ আৰু বিষয় এটাৰ ওপৰত অকণমান ডিছকাছ কৰোঁ সেইটোকে ভাবি আহিলোঁ দিয়ক আজিচোন স্কুলতে নাই নাই সেইবোৰ কথা স্কুলত ডিছকাছ কৰিব নোৱাৰি তাত ইমান সুবিধাজনক নহয় কওকচোন দোষীৰ এডভাইচ বুজিছেনে কিন্তু সকলোবোৰ কাম দোষীৰ এডভাইচ মতে কৰিব নোৱাৰি নহয় তাতে তেওঁৰ মূৰটো বুজিছেই নহয় আপুনি অঁ আপুনি মহন্তদাৰ কথা ক'লে নেকি হয় মানে মোৰ দোষীয়ে মোৰ তৃতীয় বিবাহৰ কথা ভাবিছে তাকে ভাবিলোঁ আপোনাৰ পৰা এটা এডভাইচ হয় হয় ছাৰৰ কথাটো ইতিমধ্যে গাঁওখনত আলোচনা হৈছে ইছ ৰাম মই আপুনি হয়তো গমেই পোৱা নাই জাষ্ট আপুনি কথাটো আৰম্ভ কৰোঁতে আহিলোঁ এ বৰলা
ছাৰক কিবা এটা এডভাইচ দে। ছাৰক তাই মইনো কি এডভাইচ দিম? নহয় মানে এনেই আপোনাৰ মতামত এটা। আচলতে ছাৰ কথাটো এনেকুৱা হ'ল, মোৰো ইমান বয়স হ'ল, এই বয়সলৈকে মই এবাৰেই বিয়া পাতিব নোৱাৰিলোঁ, অথচ আপুনি তৃতীয়বাৰলৈ বিয়া পতা চিন্তা কৰিছে, মইনো কি ক'ম ছাৰ? এক মিনিট ছাৰ বহকচোন, মই অকণমান চাহৰ ব্যৱস্থা কৰোঁ। এই মোকো এঢুক দিবি। হুকা ধৰা, আপুনি কি কয়? মইনো কি ক'ম ছাৰ, সেইটো আপোনাৰ নিজৰ কথা, মই মোৰ জীৱনৰ পৰা ইতিমধ্যে এই চেপ্টাৰটো সামৰিছোঁৱেই, আপুনিও যে সামৰিব লাগিব তেনেকুৱাটো কোনো কথা নাই, বাকী ছাৰ আপোনাৰ কথা। আপোনাৰ অসুখ হোৱা খবৰটো পাইছিলোঁ, বিশেষ অসুবিধাৰ কাৰণে খবৰ ল'বলৈ আহিব পৰা নাছিলোঁ। হ'ব দক, ক'ত খবৰ পালা? এই চকতে ল'ৰাকেইটা মানে আলোচনা কৰি আছে, মই কান্দি শুনিলোঁ কাৰ কথা পাতি আছে, শেষত গম পালোঁ আপোনাৰ কথাই পাতি আছে। মই সিহঁতক সুধিলোঁ বোলো পাহঁত কাৰ কথা পাতি আছে, সিহঁতে ক'লে বোলে চেনেল পেহী কথা পাতি আছে। কাৰ ঘৰৰ বা অসভ্য চলি? সেইখিনি মই নাজানো, সিহঁতে সেই ফুটখানে ফুটকা কিবা এসোপা খাই পিকাই পিকাই কথা পাতি আছে। এই থাকক দিয়ক, সেইবোৰ শুনিলে আপুনি বেয়া পাব। কি হে খুৰা, দেখছা নামাই চেঙেইলা চলি গেলাই বোলে চকত মোৰ অসুখৰ কথা আলোচনা কৰে, অ চেনেল পেহীৰ চৰ দা কক দা পেহী, আজিকালি চলি গেলা অসতে হৈছে, যি কয় কক দা। চেনেল পেহী বুলি নকেতো কোনো কি পেহী বুলি ক'ব পাৰে, গাছ বৈয়াতো ফল কেনকে ভাল হ'ব। আৰু বেয়া বেয়াকে আলোচনা কৰিছিলে, মই আপোনাক কোৱা নাই। কওকচোন আৰু কি কয়। এই থাকক দিয়ক, শুনিলে আপোনাৰ মন চন বেয়া লাগিব। নহয় ক'ব লাগব, আপুনি নুশুনিলেহে মোৰ মন বেয়া লাগব। এই ৰাম, আপুনি বৰ বিপদতহে পেলালেহে, শুনক এই চিঙিলা মুখাই আলোচনা কৰি আছে চকত, অ চেনেল পেহী জ্বৰ যাবাহে নেপাওঁ, কেলি ভোজ কোনে দিব, এ নিৰামিষে হ'ব যেন পাওঁ। টপৰা এজনে উত্তৰ দিলে, অ কেৰপা দা আহিব নহয়, অ পুখুৰী মাছ মাৰি খুৱাব দে। মাতি নাহিলা কিয়? জীয়াতে থাকোঁতে গাৰ মাংস কাটি ৰান্ধি এই খাবা নপঢ়াক ৰান্ধি খোৱাল হৈ। এ পেহী, এই অসত চলি গেলাৰ কথাত তুমি কিয় মাথা ঘামে মৰ? হা কিবা এটা ভাবি আছিলোঁ, খবৰ কিবা হ'ল? ইমান দিনে যি দিলা যি ললো সেগলাই মই পিন্ধিম, নতুন কাপোৰ মোক একো নালাগে। এই অৰ্জুনৰ দৰে ৰাখিব নোৱাৰা প্ৰতিজ্ঞাবিলাক কিয় কৰাহি? এই মহাবীৰ অৰ্জুন এই সৰগলৈ যাব নোৱাৰা মেইন কাৰণটো আছিল সেইটোৱেই, ধমহকে প্ৰতিজ্ঞা ৰাখিব নোৱাৰে। মোৰ প্ৰতিজ্ঞা মই ৰাখিম, মোক কাপোৰ নালাগে। অ হেৰা বহাচোন বহা, অ এক কণকো কোনো বিনিময়ত মোক কাপোৰ নালাগে। হেৰা আমি দুয়োটা তিনিজনীকে ছোৱালী মাক দেউতাক নহয়, এতিয়া তিনিজনী ছোৱালীৰ বিয়াত তুমি এযোৰকে হ'লেও তিনিযোৰ কাপোৰ ল'ব লাগিব, ল'বলৈ বাধ্য হে। তিনিটা আপিৰ বিয়াত তিনিযোৰকে নযোৰ কাপোৰ দিলেও মোক নালাগে। তিনিটা আপিৰ বিয়াত নযোৰকৈ কাপোৰ দিলেও মোক নালাগে। কওক যা, না দোকানত পাই কিবা বস্তু চস্তু আনিব যা। এ নহয় এ চাহপাত নাই, তাকে দোকানৰ পৰা যাই লৈ আহো। হয় নেকি, অ ভালে আছ না? নাই নাই, এই ভাঙোন যে তাঙো নয়, মোৰ হৃদয় চূর্ণ বিচূর্ণ কৰিছে, কাক কম, কোনে বুঝিব হক? এ রাম তুমি আবেগী হৈ গলা হক। তাৰমানে আপুনি চাহ নাখায়? নাখাওঁ। বৰলাৰ ওপৰত কিবা খং উঠিছে বেলেগ কথা, চাহ কাপে আকৌ কি জগৰ লগালে? খং উঠিবলগীয়া কথা ক'লে খং উঠিবই, বুজিছনে? 70 বছৰ বয়স হ'বলগীয়া হ'ল, এতিয়া নিজৰ পেটৰ ল'ৰাই আহি মোক কথা শিকায়, খং নুঠিব নে? এক হিচাপত বৰলাই একো বেয়া কথাও কোৱা নাই দিয়ক। তাৰমানে বাবাৰ হৈ তই উকালতি কৰিবলৈ আহিছ? উকালতি কৰা নাই, লিগেল কথাটোহে ক'লো। কি লিগেল কথাটো ক'লি, কচোন বাৰু?
চেঙেলীয়া ল'ৰা কেইটামানে গাঁৱৰ চকত বহি গুটখা চুবাই আড্ডা জমাব পাৰে, একো ডাঙৰ কথা নহয়। কনকী পেহীক চেনেল পেহী বুলি ক'ব পাৰে, একো ডাঙৰ কথা নহয়। চেনেল পেহীৰ জ্বৰ উঠিছে, মৰিব পাৰে বুলি ডিছকাছ কৰিব পাৰে, একো ডাঙৰ কথা নহয়। চেনেল পেহীয়েকৰ ভোজ ভাত মাছেৰে খাব নে মাংসৰে খাব সেইটো আলোচনা কৰি থকা মই শুনিলোঁ, সেইটো কি ডাঙৰ কথা নহ'ল? নহয়, একো ডাঙৰ কথা নহয়। কোনোবাই আলোচনা কৰিব পাৰে, আপুনি শুনিব পাৰে, একো ডাঙৰ কথা নহয়। তেনেহ'লে ডাঙৰ কথা কোনটো? ডাঙৰ কথা হ'ল সেইটো আপুনি চেনেল পেহীক কথাবোৰ কৈ দিয়াটো, আৰু তাতোকে ডাঙৰ কথাটো হ'ল কি জানে? কি? ৰীতাই বৰলাক ফোন কৰি কথাবোৰ কৈ দিয়াটো। বহক, চাহ দুকাপ আনো, দুয়ো একেলগে খাম। ৰামকৃষ্ণ, ঔৰা দোস্তি, মৰ্ণিং ৱাক কৰাটো ভাল কথা, কিন্তু এইদৰে 18-20 কিলোমিটাৰ খোজকঢ়াটো ভাল কথা নহয় দেই। গাঙঠি নানামিলেই হ'ল আৰু। তোমাৰ কাৰণে বেয়া কথা হ'ব পাৰে, মোৰ কাৰণে কিন্তু ভাল কথা। মানে? মানে মই আজি বহু বছৰ ধৰি কণ্টিনিউৱাছলি খোজকাঢ়ি আহিছোঁ। 2 কিলোমিটাৰত আৰম্ভ কৰিছিলোঁ বুইছা, এতিয়া তাক বঢ়াই নি 20 কিলোমিটাৰ কৰিলোঁ। এইটো মোৰ কাৰণে নৰ্মেল কথা। আজি তোমাৰ লগে লগে মই 18-20 কিলোমিটাৰ খোজকাঢ়িলোঁ, এইটোতো নৰ্মেল কথা নহয়। নহয়, হৌৰা, তুমি মোক বাধা নিদিলা কিয়? মই বাধা দিবলৈ সুবিধা পালোঁ ক'ত কোৱাচোন? সখীয়নীয়ে তোমাৰ পৰা জীৱনত নতুন কাপোৰ নলওঁ বুলি প্ৰতিজ্ঞা কৰিলে, সেই কথাখিনিকে নন ষ্টপ বলকি বলকি মোৰ পিছে পিছে গৈ থকা নাছিলা? অঁ, তোমাক কথা ক'বলৈ সুবিধা নিদিলোঁ নেকি? মই নিজেই ভাবাচোন, দিছিলা নে নাই? মই খাওঁতকৈ গাটো তিয়াই লওঁ, আজি ব্ৰেকফাষ্ট তোমাৰ ঘৰত কৰিমহে। হয় নেকি? ৰ'বা ৰ'বা, আকৌ কি? এই কৰ্ণ ফুচফুচটো কৰি দিওঁ এবাৰ, তেওঁ ব্ৰেকফাষ্ট ৰেডি কৰি থ'ব, আমি হালে গৈ ধৰিমগৈ আৰু। ঠিক আছে, তেতিয়াহ'লে মই গাটো তিয়াই আহোঁ। তিয়াই লওঁ, তিয়াই লওঁ। অঁ হেৰি, এই দোস্তিয়ে মই গৈ আছোঁ, ব্ৰেকফাষ্ট তাতে কৰিমগৈ। হাও মালতী দেখোন, না ও কোক যা। হোৱা ভাল দক, ভালে আছো। ভালে আছি দা, আ কোক যা পিছে। কি কলা? কোক যা, না দোকানত পাই কিবা বস্তু বস্তু আনিব যা। ইয়ে নহয় এ, চাহপাত নাই, তাকে দোকানৰ পৰা যাই লৈ আহো। হৈ নেকি, ও ভালে আছ না? নাই আ নাই, মাই দিয়াৰ খবৰ চবৰে নাই, আমাক পাহৰি গৈছি আন পাইছো। না তাতে কম ভাই থগা জগা তিৰি এপি সক্ৰান্ততে বসছি, কবাতো নৰো। হেই হেলা কু চিন্তা এৰা, সবাই বেলেগৰ সক্ৰান্তত পৰিব নৰে, নাম নাজনো তাৰ, তোমাৰ দৰে লক্ষী তিৰি এটা এৰি সি বেলেগৰ সক্ৰান্তত পৰিব, অ বুজি পাইছা না? হাও কিয় চিন্তা দূৰ হ'লা? হেই মই কালা আছো এ, আপুনি বেমাৰী মানুহ দৰে খেয়ে খেয়ে কলি, মই কেনেকৈ বুজি পাম? হেই মই বান্দাৰে ইমান সময় কি বকি থাকিলো এ? তাই মণ্ডল খুৰাৰ ভতিজা আৰু সেই মাকন্না অনামিকা এগলাখনে চব থান বান কৰি দিলা। মইতো তেনেকুৱা একো অনুভৱ কৰা নাই, তুমি কি অনুভৱ কৰিলা? অনুভৱ কৰক বা নকৰক, আপোনাৰ আৰু মোৰ নিখুঁত নিবাস সম্পৰ্কৰ মাজত যে ভাঙোনমুখী প্ৰক্ৰিয়া আৰম্ভ হৈছে সেয়া ধ্ৰুৱ বুলি ক'ব পাৰি। হওক, এই ভাঙোন যে টাঙোন হয়, মোৰ হৃদয় চূৰ্ণ বিচূৰ্ণ কৰিছে, কাক ক'ম, কোনে বুজিব? হওক এ ৰাম, তুমি আৱেগিক হৈ গ'লা। হওক চৰি, কালিৰ পৰাই মই ভীষণ আৱেগিক হৈ আছো। হওক, যোৱা ৰাতি আৱেগতে মই এটা কবিতা লিখিছিলোঁ, যদি মন কৰে শুনাব ইচ্ছা আছিল। কবিতা? যদিহে মন কৰে তেতিয়াহে শুনাম। শুনি শুনিম, চিয়ৰ শুনিম। কিমান দিন যে তোমাৰ কবিতা শুনা নাই, পিছে এটা কথা, এনেকৈ ৰাস্তাই ঘাটে কবিতা শুনি বৰ ভাল নালাগিব, এটা কাম কৰিবা, আবেলি মোৰ ঘৰলৈ আহিবা। আবেলি আহিবা, মইতো ঘৰতে থাকো। থেংক ইউ, বাই, সি ইউ এগেইন, বাই। হাজাৰ মস্তি কবিতাটো শুনিম বুলি কলা, সেইখিনিয়ে বহুত। ঐ হেল্লো, কবিতাটোৰ নামটো শুনি যা। এ ৰাম, মই তোমাৰ কবিতা কিবা ইনষ্টলমেণ্টত শুনিম নেকি? শুনিলে একেবাৰতে শুনিম। আহোঁ
বেটাহাতে ভোজ খায়, টনচকী বাইৰ ভোজ খায়। মানুহৰ অসুখ বিসুখ হয়, ভাল হবলৈ ভগৱানৰ ওচৰত প্ৰাৰ্থনাহে কৰিব লাগে। অঁ, সিহঁতে আকৌ ভোজ খোৱা হিচাপ কৰে। সেইষাৰ কথাকে আকৌ খোৱাদৈ পেহীৰ আগত কৈ দিলে, পেহীৰ মনৰ অৱস্থাটো কেনেকুৱা হ'ব কওকচোন। মই কোনো হে ভাও, একলা কথা মই কিয় কম হ'ব। আপোনাৰ কথা কোৱা নাই, খোৱাদৈৰ কথাহে ক'লো। অ, আপুনি কৈছে ৰমজান মাহত বাহিৰে বেলেগ মাহত ৰোজা ৰখা চিষ্টেম নাই দিয়া। তোহাৰটো তোহে জানো আৰু আমাৰটো আমি জানো। ইখন সৰু হব নেকি দিয়ক? 500 টকা নাই নাই, বহুত দিন দেখাই নাই। কি কৰো দিয়ক, এটা কাষ্টমাৰ আহিলা 20 টকা ভাড়া ৰাখবা লাগে, ইখান উলিয়াই দিছে। 20 টকাত 500 টকা দেইকা? খুচুৰা নাই বুলি কৈছে দিয়ক, এথান কি কৰব? কি আৰু কৰিবা, ইখান ভাংবাক লগে ঘূৰি ফুৰছো, কায়ো ভাংটি নেদে। এইটো চকুত 500 টকা ভাঙি দিব পৰা মানুহ নাই বুলি ভাবছি। আছে, চবৰে আছে, কিন্তু কায়ো নেদে, কায়ক আকৌ সহায় কৰিব নোখোজো। 500 টকাখন ভাংবা নল্লি মোৰ 20 টকাটো মাৰা যাব দিয়ক। ইমান কষ্টৰ পইচা কিয় মাৰা যাব? হা, কি যাব হে, মাৰা গেলে দিয়ক। ৰবা, কিবা এটা কৰিব লাগিব ৰবা। এটা কাম কৰিবা, তুমি কাষ্টমাৰটোক যাই ক'বা বোলে 500 টকাখন মোৰ লগত আছে, 20 টকাটো দি পিছত 500 টকাখন উলিয়াই নিব। মই সেনেকে ক'ব পাৰবান নাই দিয়ক। তে এটা কাম কৰা, এই 20 টকাটো ল, 500 টকাখন মোক দে। কিয়? দেচোন, এতিয়া পেছেঞ্জাৰটোক যাই ক'বা বোলে 20 টকাটো থানাত জমা দি 500 টকাখান থানাৰ পৰা লৈ যাব। তুমি তোমাৰ 20 টকাটো পালা না? পালো। অঁ, এতিয়া মই কমতে কৰিব যায় যাওক। বেটা, 500 টকা দে, বাহাদুৰি পাবি ৰ। বাপ্পা ঐ, বাপ্পা ঐ, বেটা হাতে ভোজ খায়, টনচকী বাইৰ ভোজ খায়। মানুহৰ অসুখ বিসুখ হয়, ভাল হবলৈ ভগৱানৰ ওচৰত প্ৰাৰ্থনাহে কৰিব লাগে। অঁ, সিহঁতে আকৌ ভোজ খোৱা হিচাপ কৰে। সেইষাৰ কথাকে আকৌ খোৱাদৈ পেহীৰ আগত কৈ দিলে, পেহীৰ মনৰ অৱস্থাটো কেনেকুৱা হ'ব কওকচোন। মই কোনো হে ভাও, একলা কথা মই কিয় কম হ'ব। আপোনাৰ কথা কোৱা নাই, খোৱাদৈৰ কথাহে ক'লো। অ', আপুনি কৈছে অঁ বুলি কোৱা নাছিলোঁ, বুজিছেনে? কথাৰ প্ৰসংগত মুখৰ পৰা ওলাই গ'ল। উলিয়াই দিছি, সেইকাৰণে ওলাই গৈছি, এইগিলা কথা আৰু উলিয়াই দিয়া কথা না ভাল। বৰলাও কৈছে এইষাৰ কথা, তাকে লৈ খুৰাৰ খং খাতিৰ কৰণে মই খঙক। বুজিছে ডাঙৰীয়া, পেটৰ ল'ৰাই আজিকালি আমাক কথা শিকাব পৰা হ'ল। অ', ধাৰ খুজিছি, ধাৰ খুজিছি হে ভাল। কি ক'লে? চলি সৰু থাকোঁতে মাক বাপাকে চলিক কথা বতৰা শিকাৱে শিকাৱে না, সেই কোনটি সুবিধা পালিয়ে চলিগিলাই বুঢ়া কালত মাক বাপাকক কথা শিকাৱে। অ', ধাৰ খুজোৱা হ'ল না? ৰ'ব, এই ভোজ খাব খোজা চলিকেইটাক চিনি পাব না? অঁ, দেখিলে চিনি পাম। মোক দেখাই দিবচোন, বেটাহঁতক ঠিকছে ভোজ খুৱাম, বাপধনথেৰ বাৰীত হিমেলি দল আছে নহয়, তাকে লাগি যাম। অ', তাতে শামুখ খোলা চৰে পৰিয়ে থাকে, উঠি যায় 10-12টামান থাপ মাৰি ধৰি লৈ আহিম আৰু বেটাহঁতক দগ্ৰি খুৱাই দিম। শামুখ খোলা মানে শামুখ ভাঙা চৰাই? অঁ, শামুখ খোলা চৰাইৰ মাংস বোলে ব্ৰইলাৰৰ মাংসতকৈ অসৎ লাগে। হা, চেংৰা চলিগিলাই ধৰে আৰু খায়। যাৰ আগত নিদি পেলাই যেনিবা আপোনাক পূজাৰ পাছত দিম, তাতেনো কিটো হ'ল? নালগে মোক কাপোন, নালগে। হৰা দোস্তি, এই বেছি বুজাই থাকি লাভ নাই, বুজিছা? মানে তোমাৰ কাপোৰ দিব বিচাৰিছিলোঁ, নলয়, নেলাগে। পৃথিৱীত দুখীয়া মানুহৰ আকাল লাগিছে নেকি হে, আন কাৰোবাক দিম। দৰকাৰ হলে এই ভোলাৰ ঘৈণীয়েক মালতীকে এযোৰ দি দিম হে। দিয়ক, জাকে দিয়ে দি থাক, ফখৰাতিৰিক দিলাম, মই কিবা মাত পা যাম না? পইচা বেছি হৈছে, হ তেল কিনি হ বালাত ঢালক। বৰলা কাই কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ। সহযোগ কৰিলে আমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, ৱিভেল সোপ, অব সমঝোতা নেহি, হিটফে, কোনো মে লাগেগা তো এক ভি মচ্ছর নেহি বচেগা, খাটে হি গন বাউলি। পূজার হাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার আৰু জুনিয়র হরলি।